সাপেকটো মুখৰ আগত বহি থাকিব, কুকুৰকেইটা মুখৰ আগত বহি থাকিব ডাঙৰ ডাঙৰ চকুকেইটালৈ? এনেকৈ কথা পাতিব পাৰি নেকি? ছোৱালীক ক'ৰবাত অকলে ৰেষ্টুৰেণ্টত মই লগ কৰি কথা পাতিম, হয় নাই দেউতা? ইমান লৰালৰি বিয়া, ছোৱালী ঘৰৰ বংশ মেটিৰ কুটুম হিমিখাক লুকাই তুমি খা কৰিছে? নাই নাই হিমিখা, এনে তেনেহলে চিপ্স এটা দি দিয়ক, এচকল আপুনি খাব, এচকল তাই খাব। নাই, 12-13 বছৰীয়া ল'ৰা ছোৱালীৰ নিচিনা লাগিব। তেনেহলে কল্ড ড্ৰিংকছ দি দিয়ক, ঠাণ্ডা ঠাণ্ডা। বৰাদেৱে ফোনটো ধৰা নাই কিয়? বৰাইটো এনেই ফোন নকৰে। হেই ৰেখাকতি, বাহ, কি হ'ল হে? ইমান সময় ফোন কৰি আছো, ফোনটো উঠোৱা নাই যে। অৰে বৰাদেউ, আপুনি এবাৰহে ফোন কৰিছে, মই বহুতবাৰ কৰিছো, নট ৰিচেবল দেখুৱাই আছে। কি নট ৰিচেবল? মই দেখোন মানুহটোৱে ৰিচেবল হৈ গ'লো। তেৰিকা, মানুহৰ কথা নহয় হে, ফোনটো ৰিচেবল হ'ব লাগে। কওকচোন কিয় ফোন কৰিছিলে? মই বা কিয় ফোন কৰিছিলো, পাহৰিয়ে থাকিলো নহয়। হা, কি পাহৰি থাকিলো? অৰে আপুনি ফোন কৰাৰ পৰাই মই টেনচনত আছো, এনেই আপুনি ফোন নকৰে, এতিয়া আকৌ কৈছে পাহৰি গৈছো। মনত পৰিছে, মনত পৰিছে, বুজিছে কাকুতি? আজি দুদিনমান আমাৰ ইয়াত মটৰচাইকেলত দুটা অচিনাকি ল'ৰা ঘূৰি ফুৰিছে, দেখাত প্ৰায় ব্ৰহ্মহতৰ নিচিনাই। অৰে বৰাদেউ, এখন গুৱাহাটী মহানগৰী হয়, ইয়াত বিভিন্ন ঠাইৰ, অসমৰ বিভিন্ন ঠাইৰ পৰা মানুহ প্ৰত্যেক দিনাই আহে, আৰু প্ৰত্যেককে যে আপুনি চিনি পাব লাগিব তাৰতো কোনো মানে নাই। হেৰি কাকতি, ইমানখিনি কথা মই বুজি পাওঁ দিয়ক, কিবা কাৰণ আছে বাবেইতো লৰালৰিকৈ আহিছোঁ। কিবা কাৰণ? কি কাৰণ? ল'ৰা দুটাই প্ৰথমে বৰ্মৰ ঘৰ কোনটো সুধিলে, তাৰপিছত সুধিলে আপোনাৰ কথা, তাৰপিছত সুধিলে মোন কাকতি আপোনাৰ ল'ৰা হয় নে নহয়। বৰ্মৰ কথা, মোৰ কথা, তাৰপিছত মোন মোৰ ল'ৰা হয় নে নহয়, এই আহা, তাৰমানে সেই ছোৱালীঘৰে সেই ল'ৰা দুটাৰ দ্বাৰা মোনৰ বিষয়ে চৰজমিন কৰিছে। কৰিব দিয়কচোন বিয়াৰ কথা, ল'ৰা ভাল হয়নে নহয় সেইটো জানিব বিচাৰিব। অৱশ্যে তেনেকৈ ভাবিব পাৰি, পিছে এটা কথা নহয়, যদি ছোৱালীঘৰেই পঠিয়াইছে তেতিয়াহ'লে বৰ্মৰ গড় কোনটো বুলি কিয় সুধিব? ৰা, কথাটো চিন্তা কৰিবলগীয়া। হ'ব দিয়ক বৰাদেউ, ভাল কিবা এটা হৈছে বুলিয়েই চিন্তা কৰক, বেয়া চিন্তা কৰিলেতো বহুত কিবা কিবি চিন্তা কৰিব পাৰি। দিয়ক, ভালে হ'ব, বুজিছেন নাই? আৰু এটা কথা, বিয়াখন কালি বা পৰহিৰ ভিতৰতে হৈ যায় নেকি? কালিলৈ পৰহিলৈ? কি কথা কয়হে, এনেকৈ বিয়া? কি কৰিব, মন নাথাকিলে উপায় নাই, বুজিছেনে? ছোৱালীঘৰে একেবাৰে হেঁচা মাৰি ধৰিছে, হোটেলত বিয়া পাতিব, উকিল হোটেললৈকে মাতি আনি তাতে ৰেজিষ্টাৰ কৰিব, কইনাঘৰে আমাক একো কৰিবলৈকে নিদিয়ে। কথা তেতিয়াহ'লে সেইটোকে, ঘৰত বিয়াখন হ'লে ভাল লাগে দিয়কচোন, পিছে কিনো কৰিব, উপায়টো নাই। হেৰি, হোটেলত হ'লেও আপুনি বৰানী এইবোৰ কিন্তু আহিব লাগিব দেই, তেওঁতকো মই খবৰ দিম, নহ'লে ভাল নালাগিব। থাকিম থাকিম, কিয় নাথাকিম, বাৰু আহো দিয়ক, খবৰ দিব বাৰু। এইকেইটা ইমান দেৰি হ'ল, কি কৰি আছে? বাপকটো গম পালে হুলস্থুল লগাব। আণ্টি, হ'ল নে নাই? হ'ল বুলিয়েই ক'ব পাৰি, আৰু অকণমানি কাম এটা আছে। ইমান দেৰি কি কথা পাতিলি? কথা মানে তাইৰ মোক নামটো ক'লে, ময়ো লগতে মোৰ নামটোও ক'লোঁ। ইমান দেৰি তই নামটোকেহে সুধিছিলি? নহয় মানে আগতে ছোৱালীৰ লগত কথা পাতিছোঁ, কিন্তু বিয়া পাতিবলগীয়া ছোৱালীৰ লগত কথা পতা নাইতো, হয় নাই? সেইটোৱে আৰু। তাৰমানে তাইও লাজ কৰিছি ন? অনবৰতে তাই ফোনটোৱে টিপি আছে। ফোন টিপি আছে মানে লাজ কৰিছি, বুদ্ধু, বুজি পোৱা নাই? জানো, অলপ অলপ বুজি পাইছো, তাইও মোৰ ফোন নম্বৰটো লৈছে আৰু ময়ো মোৰ ফোন নম্বৰটো দিছোঁ। ফোনতেই যদি কথা পাতিব লগা আছিল ফোন নম্বৰটো ল'লেই হ'ল হৈছোন, ইয়ালৈকে মিছা মিছি এনে আহিলি। নহয় মানে এবাৰ মুখখন চাবলৈ মন যায় নহয়, মুখখন চালোঁ আৰু। মিছা পচন্দ হ'ল নে নাই? হ'ল বুলিয়ে ধৰিব পাৰে। কি হৈছে, ধৰিব পাৰে? ঐ কি কৈছা, ভালকৈ কওঁ, মই বিয়া ফাইনেল কৰিব লাগে। বিয়া ফাইনেল কৰি দিব পাৰে? সেইটোহে লাগে, সময় নাই, কালি বা পৰহি দিনা বিয়া ফাইনেল। ঐ
আপিটো কত গেল? ভিতৰতে বহি আছে, কাৰ লগত ফোনত কথাই পাতি আছে। অ হয় নেকি? তেতিয়া হলে তই যাবি, মই আপিটোক লৈ ঘৰলৈ লৈ যাম। বাপেক তুই হুলস্থুল লগাব। নহয় মানে আন্টি, মানে নিশ্চয় একো ভাল ভবা নাই। মোৰ কথা কোনেও ভালকে ভাবিব নোৱাৰে, মই ঠিককে জানো। নাথৰ বাহিৰে ভবা মানুহ ইয়াত নাই। কি নাথৰ কথা কৈ আছে? নাথে 2-3 বছৰ আগতে আমাৰ কি নগুণাগতি কৰি থৈছিলে পাহৰিলে নেকি? থানাত যে আমি তিনিটাই গেঞ্জি আণ্ডাৰৱেৰ পিন্ধি সেই দাগী আছামীৰ দৰে থিয় হৈ আছিলো যে পাহৰিলে? কোনটোৰ বা কথা ক'লে? মইতো তেনেকে বহুবাৰ আছো। আপুনি পাহৰিব পাৰে, কিন্তু আমি নাপাহৰো। কাৰণ তেনেকুৱা মৰ্মান্তিক ঘটনা আমাৰ জীৱনত এবাৰেই হৈছে। আৰু সেই নাথক আপুনি বিশ্বাসত লয়? একো নাই, কালি যিজন শত্ৰু আছিল আজি মিত্ৰ হ'ব, এনেকেইটো চলি আছে। হেৰি, নাথ কাকতিতকৈ বহুগুণে ভাল, অন্তত পিছফালৰ পৰা চুৰি নেমাৰে। এ কাকতি আপোনাৰ কথা নাভাবে তেনেকৈ। আপুনি হয়তো নাজানে, আপোনাৰ চাকৰিৰ কাৰণে অফিচাৰক ৰিকুৱেষ্টো কৰিছে। ইয়াকে কয় সাপ হৈ খুটে বেজ হৈ যাৰে। ইনো মানুহটো হেৰি, শুনক, মুনৰ 2-এদিনতে বিয়া, ডাঙৰ হোটেলত হ'ব। কাকতিয়ে বেছি মানুহ নামাতে, হোটেলত হ'ব যে। আপোনাৰ মোৰ কথাহে কৈছে। হয়নে? মোকো মতাৰ কথা কৈছে নেকি? মই কিয় মিছা কথা ক'ম হে? মোক কৈছে কাৰণেহে কৈছোঁ। বুজিছে, তেওঁ নাথৰ দৰে বিপদজনক মানুহৰ লগত বেছিকৈ হলিগলি নকৰিব, অৱস্থা কিন্তু বেয়া কৰি দিব। মই অকণমান আহোঁ। মুনৰ বিয়া, বিয়াখন ভাঙিব নোৱাৰিলোঁ। দেখা যাওক, এতিয়াও সময় হাতত দুদিনমান আছে। বিয়া যেতিয়া ভাঙিব নোৱাৰিলোঁ, খাবলৈকে যাব লাগিব। আচ্ছা, এই আজি কালি এই দুদিনৰ ভিতৰত তোক কোনোবাই তোৰ কোনোবা লগৰ ল'ৰাই বিচাৰি আহিছিল নেকি? মোৰ লগৰ ল'ৰা নাই অহা নহয়। বাইক লৈ আহিছিলে, ইয়াৰে নহয় জানো, তেনেকুৱাতো ল'ৰা কোনো অহা নাই। অ' অৱশ্যে এইমাত্ৰ ৰেষ্টুৰেণ্টৰ পৰা ওলাই আহোঁতে ল'ৰা দুটাই আহি মোক কেনেবাকৈ চাইছিল। ময়ো কোন হয় ধৰিব নোৱাৰিলোঁ, সিহঁতেও কোনোবা বেলেগ হয় বুলি ভাবিছিল চাগে। ৰেষ্টুৰেণ্ট? ৰেষ্টুৰেণ্টত কি কৰিছিলি? অ' তোমাক কোৱা নাই ন, আজি এই ছোৱালীজনীক ৰেষ্টুৰেণ্টত লগ কৰি অলপ কথা পাতিলোঁ, মানে ৰূপালীৰ লগত। হওক, তেওঁ ইমান দিনৰ মূৰত যে নামটো উদ্ধাৰ হ'ল। বাইদেউ, এই ছোৱালীটোৰ পচন্দ হ'ল নে নাই? বেয়া নহয়, পচন্দ কৰিব পাৰি। কি আধা খেচাৰা উত্তৰ দিছ? আৰে ভাই, ডাইৰেক্টলি ক, হ'ল নে নাই? হৈছে, বেয়া নহয় আৰু, কিন্তু অলপ কম কথা কয়, কম মানে একেবাৰে কম। অ'কে, তাৰমানে বিয়াখন হ'ব, ঠিক আছে। কিন্তু শুন, বিয়া মানে ছোৱালী এজনীক আনি ঘৰ সোমোৱাটোকে বিয়া বুলি নকয়। ছোৱালীজনীক লৈ আত্মসন্মানেৰে সকলোৰে লগত মিলিজুলি থকাটোহে আচল কথা। মইতো আত্মসন্মান সহকাৰেই জীয়াই থাকিম। বিয়াৰ আগতে আত্মসন্মান দেখোন, জলাঞ্জলি দিলি, বস্তু ল'লি, টকা ল'লি, এতিয়া সিহঁতৰ পইচাৰে তই বিয়া পাতিবি, কিহৰ আত্মসন্মানডাল থাকিল? সেইটো কথাত যদি আত্মসন্মান জড়িত হৈ থকা নাই, তুমি মোক আগতে ক'ব লাগিছিল। তাকেই, মাৰ লগত পাতিব লাগিব, ব্ৰহ্মণীৰ লগতো আলোচনা কৰিব লাগিব। তেওঁলোকে যেনেকৈ বিচাৰিছে তেনেকৈ বিচাৰিলে নহ'ব না। আমাৰো এটা কথা আছে, হেমন্ত কাকতি হয়, কোনো নদাই ভদাই নহয়তো। দস্তুৰ মত সন্মানেৰে জীয়াই আছোঁ, এইটো অঞ্চলত মোৰ এটা ৰেচপেক্ট আছে। চাবা, ৰেচপেক্ট বচাবলৈ গৈ মোৰ বিয়াখন কেঞ্চেল নকৰোবা। সেইটো হয়, নাই নাই, তথাপিও কথা পাতিব লাগিব। কিন্তু কথাবিলাক কেনেকৈ আৰম্ভ কৰিম তাকে অকণমান চিন্তা কৰোঁ। এই কি চিন্তা কৰি ঘুমি আছা? ডিউটিৰ পৰা আহিলাই যে। 2 বাজিল বুজিছা না, 1 ঘণ্টা আগত আহিলোঁ।
আচ্ছা বাপরে বাপ কি গরম, এই মানেশ্বর কত গেলাই? এ কিবা এটা বনাব কইছো রব, বড় ভুক লাগিছে হে। বহি বহি পুরা খাবা পাইছা তো, পুরা মারি আছা মানেশ্বর পয়সা দিয়ে একদিন। তেনেকেনো কিয় কৈছে? আমার মুন্ডাইনো কি করে, কিন্তু বিয়া পাতিবলে লৈছে না? কাকতিটা কৈছে বিয়াখনের কথা মোক কৈছি, কিন্তু মুরলি বিশ্বাস হওয়া নাই। আগত এনেকুয়া বহুত বিয়া ঠিক হৈছে, অহ শেষত যে বিয়াখন নহল। এইবার যে বিয়াখন হব সেইটো ফাইনেল। ওয়েল জিদা, মুন্ডাই ছোৱালীজনীৰ লগত রেস্টুরেন্টত বহি কথা পাতিবলৈ কৈছে, মোকো লৈ গৈছিলে কিন্তু বাটৰ পৰা ঘূৰাই পঠালে। আমারনো কি, বিয়াখন হলি ভাল পাও, ফুটি ফাট্টা করে অল্প খাওয়া করলো বস। সেইটোৱে ওয়েল জিদা, ছোৱালী ঘৰ হেনো বিৰাট ধনী, মুন্ডাক বহুত কিবা কিবি দিছে। মো যদি ভাগ্যখন তেনেকুৱা হলহেঁতেন লাইফটো বনাই পেলাব পাৰিলোহেঁতেন। আছে বিয়া পাতবি নেকি? কত আছে কওক না, মই আজিয়ে বিয়া পাতিম। আমাৰ হাবিলদার এজনৰ খোল খালি আছিল, বহুত মাল দিব, চাকৰিও আছে। কি চাকৰিও আছে? তেতিয়াহ'লে ৰবলৈ সময় নাই, ফাইনেল কৰি পেলাওঁ। খালি ধুনীয়া নে? আগতে ধুনীয়াই আছিল, এতিয়াই অলপ দেখাত বয়া দেখা আছে। এতিয়া বেয়া হৈছে মানে? বয়স হৈছে তো 40-45 মান হৈছে। কি 40-45? হ'ব দে, তোর দরে ডাল বেকার এটাই 40-45 বছর না পাকি 16 বছরে চলে পাবি। সা ফিক্স কর দাও, হয় যদি কও এই সরু লড়া ছোৱালীর দরে তো কোলা তুলি মরম করব। নালাগে মো কোলা তুলি মরম করব, ইমান আন্ডার এস্টিমেট নকইব। এ জুহাট মধ্য গৌমরা মই এটা আদর্শ যুবক হয়, জুহাট মধ্য গৌমরাত মোর কানে বহুত ছোৱালী দিবানি হয়ে আছে। মুন্ডা ইমান ধুনিয়া ছোৱালী পাইছে, মালদার ফেমিলি পাইছে, মই কিয় নাপাম? এই মুনুরু কিবা খেলি মেলি আছে, ইগলাখন কথা বাদ দি বিয়াখন হলি হল, আমি অলপ ফুটি বার্তা করব পারিম। আচ্ছা এই মানেশ্বরে কিবা বনেছে যদি মোক অলপ দিবা কবিছুন, মই ফেস হই লও। কম যাওক, মই মালদার ছোৱালী এজনী এতিয়া কত পাওঁ? এরা ভালেই হব বুঝছে, আর শুনক অন্য যিয়ে নহক দেউতাক কিন্তু খবর তো দিবই দেই, নহলে সাংঘাতিক বেয়া কথা হব। আন্টি হে নহয় দীপালীয়ে মোৰ কথা কিবা কৈছে নেকি? কাই দীপালী, আপিটোৰ নাম ৰূপালী হে। অ ৰূপালী ৰূপালী, হেৰি মানে তাই মোৰ কথা কিবা কৈছে নেকি, মানে লগ পাই কেনেকুৱা লাগিলে, কি কথা কি বতৰা? নাই একো কোৱা নাই। আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, ৱেষ্টমল, গুড নাইট এডভান্স এক্টিভ প্লাছ, হৰলিক্স, মেগি টু মিনিট নুডলছ, স্নেহা জেচমিন, এয়াৰটেল, দ্য স্মাৰ্টফোন নেটৱৰ্ক, হিমালয়ান নিম ফেচ ৱাশ, ষ্ট্ৰিক্স হেয়াৰ কালাৰ আৰু টিভিএছ জুপিটাৰ, জ্যাদা কা ফায়দা। খবৰটো পালা? মুনে ছোৱালী পছন্দ করিলে? করিলে, ব্রহ্মণীয়ে ফোন করেছিল, ব্রহ্মণী আহি আছে কথাখিনি ভালকে পাতিবলৈ। ও রাম, আকৌনো ভালকৈ কি পাতিব লাগা আছে? ওহো, বিয়াখনৰ কথা নহয় জানো বাৰু, তেখেত সকলে কাইলৈকে পাতে, মই কৈছো তেনেকে নহব, আমাক এদিন সময় লাগিব, পৰহিলে হওক। সোৱা, তোমালোকে ছোৱালী চালা, ঘৰত নহলেও মাক দেউতাকক তোমালোকে লগ পালা, তেওঁলোক দেখোন আমাৰ ঘৰলৈ অহাই নাই, এনেকৈ বিয়া হয় নেকি? মই কইনাৰ মাকক দেখাই নাই, কইনাৰ মাকেও মোক চোৱা নাই। হেৰি, কইনাৰ মাকক চাই কি কৰিব? আবা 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 আবা, বিয়য় বিয়য় হয়, মই বিয়য় কিবা বিয়নিক নাচাব নেকি? নালাগে, কোনো দরকাৰ নাই, লৰাই ছোৱালী চাইছে বস হৈ যাব। হৰা, তথাপিও তো ছোৱালী ঘৰে এই লৰাৰ ঘৰখন নাচাব নেকি? আরে ভাই, গোটেই জীৱন ছোৱালীজনী এইখন ঘৰতে থাকিব লাগিব। হেৰি, বিয়া হৈ অহাৰ পিছত মানুহটোৰ ঘৰে নিজৰ ঘৰ থাকিব পাৰিব লাগিব। জানো, তেওঁলোকৰ ঘৰটো ফটোত দেখা মতে যদি হয় মস্ত ডাঙৰ ঘৰ, আমাৰ এই ঘৰটোত ছোৱালীজনী থাকিব পাৰিব। জানো, পাৰিলে পাৰিব, নোৱাৰিলে নাই, আমি কিবা জোৰ কৰিছো নেকি? সেইটো হয়। হৰা, ব্ৰহ্মণী আহিলে ভালদৰে কথাবিলাক পাতি ল'ব লাগিব, তেওঁলোকৰ কথা মতে সকলোবিলাক নহ'ব নহয়, আমাৰোতো নিয়ম বুলি বস্তু এটা আছে। তাকে ময়ো ভাবিছোঁ, ৰাতিপুৱাই পাটৰ কাপোৰ কেইযোৰমান আৰু সোণৰ বস্তু কেইবটমান লৈ জোৰোণখন দি থৈ আহিব লাগিব বুজিছে। তাকেই বুজিছা, আমাৰ খোপনিটো এৰি নিদিবা, তাৰপিছত যোনে যি কৰে কৰি যাওক, হোটেলত বিয়া পাতি যি মন যায় তাকে কৰক, আমি দুই তিনিজনমান যাম, কিন্তু বিয়াৰ তিনিদিন পিছত ওচৰ চুবুৰীয়াক মাতি আনি আমি কিন্তু নিয়মটো কৰি পেলাম। এৰা ভালেই হ'ব বুজিছে, আৰু শুনক অন্য যিয়ে নহওক দেউতাক কিন্তু খবৰটো দিবই দেই, নহ'লে সাংঘাতিক বেয়া কথা হ'ব। কিবা এটা কৰিব লাগিব দিয়া। এইখিনি সময়ত বা কোন আহিল? চাওকচোন চাওকগে, আরে ব্রহ্মণী, আপনার কথাই পাতি আছিল। ওই মোরসুন কিবা পেটতে হাত ভরি লুকাইছি, বিয়াখন কিবা আকে ভালে ভালে হই গলি মই বাসি লং। আরে কি হই, মান চিন্তা করিছি, ইমানখিনি যেতিয়া উপরলা আগুয়াই নিছে বাকি হিনিও আগুয়াই নিব। বাপক তোর মস্ত টেনশন হয়ে আছে, একেবারে গরম হয়ে আছে। কিয়, বাপেকর বিয়া দিয়ে মতলব নাই নাকি?
নহয় ঐ বেলেগ কারণতহে গরম হয়ে আছে অডালগুড়ি পরে এক সময় নাপাইছি আমার ঘর থাকিবা একেবারে ঠাই নোহা হয়ে গেছি ও তার মানে বিয়ালে মানুষ আহিলে কবা নর আমার ঘর তো একেবারে সিকিউরিটি দিয়া দি দিছি সিকিউরিটি হাই মানে মই কথাটোহে কছং এতিয়া আসল কথাটো শুন পুরখি দিনা লিকি বিয়া ফাইনেল মই হোটেল বন্দোবস্ত করি লং বিশেষ নিয়ম সিয়ম একো নাই সুহি করিব আর মালা দিব বাস না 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 তার আগতে আমার এও গই চুরুন পিন্ধাব বরানি হয় হতো যাব মই বরাদেউ আর কেউটো যাব আর আমার কলিতা পুলিশ হতো যাব কেউতক জুরুনত নিবি আরে নিব তো লাগিবই যে নহক মুনর বিয়া হব মুনর তো বিয়া এবারে হব আমার আজি লাগিছে কালি ভালো যাব আন্টি হে নহয় দীপালীয়ে মোৰ কথা কিবা কৈছে নেকি কাই দীপালী আপিটোৰ নাম ৰূপালী হে অ ৰূপালী ৰূপালী হেৰি মানে তাই মোৰ কথা কিবা কৈছে নেকি মানে লগ পাই কেনেকুৱা লাগিলে কি কথা কি বতৰা নাই একো কোৱা নাই খালি তক লগ ধৰি যাওঁতে তাই বিৰাট ফূৰ্তিত দিছে ময়ো কম ফূৰ্তিত আহিছো ৰে হ'ল তোৰ ৰূপালী দীপালীৰ বিষয়ে সবিশেষ লোৱা হ'ল যদি আমি জৰুৰী কথা পাতো ঐ মন তই কিমান টাকাৰ কেছ লবি আপিটোৰ বাপেকে সুধি খেৰিছি কেছ নাই নাই সেইবিলাকৰ কোনো প্ৰয়োজন নাই অকল ছোৱালীজনী হ'লেই হ'ব মোকনো কিয় লাগে যি দিয়ে আপোনালোকে ছোৱালীজনীৰ লগত আহোঁতে গোটেইখিনি দি পঠিয়াব অঁ মোৰ আপোনাৰ লগত অলপ কথা আছে হে আপুনি নাযাব মই আহি আছোঁ হ'ব নাযাওঁ যা ভ্ৰমণী আপুনি বহক আমাৰ এওঁক মই পঠিয়াই দিওঁ কথাবিলাক একদম খোলোচাকৈ ফাইনেল কৰি পেলাওঁ এইখন কিবা আপোনাৰ ঘৰ নহয় নেকি মুন্দাৰ বিয়া পৰহিলৈ ফাইনেল হৈছে মই ব্ৰহ্মণী খুৰীক লগ পাইছিলো তেওঁ ক'লে কিন্তু চবকে ক'বলৈ মানা কৰিছে বিয়া হ'ব চবকে ক'ব মানা কৰিছে বৰ ভাল খবৰ এটা আছে পৰহিলৈ আপুনি ছুটি ল'ব লাগিব পৰহিদিনা মই ছুটি ল'ব লাগিব কি ভাল খবৰ আই আৰে ঘৰতে বিয়া হ'ব আপুনি কেলৈ ছুটি নল'ব ঘৰত বিয়া মোৰ ঘৰত দেখোন বিয়া পাতি থকা হৈ নাই এ আপুনিও যে মানুহ আৰু আপুনি কিন্তু বৰ স্বাৰ্থপৰ দেই আৰে এইখন কিবা আপোনাৰ ঘৰ নহয় নেকি মুন্দাৰ বিয়া পৰহিলৈ ফাইনেল হৈছে মই ব্ৰহ্মণী খুৰীক লগ পাইছিলোঁ তেওঁ ক'লে কিন্তু চবকে ক'বলৈ মানা কৰিছে বিয়া হ'ব চবকে ক'ব মানা কৰিছে এ চাগে হোটেলত বিয়া হ'বতো খবৰ পোৱাৰ লগে লগে চব মানুহবোৰ লগত ধৰিব জানো খৰচ কিমান হ'ব এবাৰ ভাবি চাওকচোন তাতে মুন্দাৰ বিয়া কিমান দিনৰ পৰা চাগে মানুহবোৰে খাম খামকৈ আশা কৰি আছে সেইটো কিন্তু হৈ পৰহিদিনাকলৈ ছুটি ল'ব লাগিব আৰু ৰচোন ৰ এই ব্ৰহ্মণীয়ে খবৰটো দিছে কিন্তু আমাৰ এই কাকুতি ৰেটো দিয়া নাই মোনেটো দিয়া নাই আমাকতো নামাতিবও পাৰে এহ আপোনাক মোক কিয় নামাতিব আৰু কোনডালনো আছে ক'বা নৰিটো আগৰ কথাটো বেলেগ আছিল আগতে হ'লে প্ৰথম খবৰটো ময়ে পালোঁ হয় বহুত পুৰণি ভাড়াতেটো ঐ একদম ঘৰৰ নিচিনা এইবাৰ মই হেনকি খবৰটো পোৱা নাই কি ঠিক নামাতিবতো পাৰে এ নামাতিলে কেনেকৈ হ'ব মাতিব লাগিব এ তই যেনকি কৈছা তোক নামাতিলি সেই ৰেল অৱৰোধৰ কাৰ্য হৈছিল বি তোৰ সেই জংলী আন্দোলনৰ কাৰ্য হৈছিল বি অ প্ৰয়োজন হ'লে কৰিম তোক আৰে কিয় নামাতিব মাতিবই ঐ বিয়া হৈ যোৱাৰ পিছত মাথা মাৰি লাভ নাই এতিয়াৰ পৰাই গাটো অলপ দেখুৱাই থাকিব লাগিব বুজিছে নাই মই গৈ থাকোঁ বাপৰে বাপ কি ইমান খৌখ ই জানো জীৱনতে একো খাইহে পোৱা নাই বাপৰে বাপ ইউ এটা বৰ ভিখাৰী দেই হে ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া ফেচমল গুড নাইট এডভান্স এক্টিভ প্লাছ হৰলিক্স মেগী টু মিনিট নুডলছ স্নেহা জেচমিন এয়াৰটেল দ্য স্মাৰ্টফোন নেটৱৰ্ক হিমালয়ান নিম ফেচ ৱাশ্ৰিক্স হেয়াৰ কালাৰ আৰু টিভিএছ জুপিটাৰ জাদা কা ফাইডা।